হ্যালো ভিউয়ার্স, মই ৰাণা আৰু চিনেমা আইটিনত আজি মোৰ লগত আছে অসমীয়া ছবি জগত তথা ভ্ৰাম্যমান জগতৰ এজন জনপ্ৰিয় তাৰকা অৰূপ বৈশ্য। আৰু অৰূপ বৈশ্যই অসমীয়া কেইবাখনো ছবি যেনে অথেলো, অচিন চিনাকি কেইবাখনো ছবিত অভিনয় কৰি খুব জনপ্ৰিয়তা অৰ্জন কৰিছিল। লগতে ভ্ৰাম্যমান জগতৰো খুব এজন জনপ্ৰিয় চিনাকি নাম তেওঁ। আৰু তেওঁ বৰ্তমান খুব ভাল ভাল থিয়েটাৰত কাম কৰি আছে। গতিকে আজি আমি তেওঁৰ সৈতে আমি কথা পাতিম, আপোনালোকৰ নিশ্চয় ভাল লাগিব বুলি আশা কৰিলোঁ। পোনপ্ৰথমে তেওঁৰ সৈতে চিনাকি হওঁ। অৰূপ দা, স্বাগতম জনাইছোঁ। প্ৰথমে আজি চিনেমা আইটিনত আহিছে, আপুনি কেনেকুৱা লাগিছে, অনুভৱ কেনেকুৱা? সোমাই খুব ভাল লাগিছে মোৰ, তুমি মোক ইয়ালৈ ইনভাইট কৰিলা, সঁচাকৈ খুব ভাল লাগিছে। ফাৰ্ষ্ট টাইম আহিছোঁ মই নিজ আইটিনত, ভাল লাগিছে, ভাল নিশ্চয়। আৰু বৰ্তমান আপুনি এতিয়া কিহত ব্যস্ত হৈ আছে? বৰ্তমানতো মই চিৰিয়েল কামত বিজি আছিলোঁ, জোনাকী কাৰেং বুলি এখন চিৰিয়েলৰ কামত বিজি আছিলোঁ। তাৰপিছত ভিডিঅ' চং কিছুমানৰ কামত বিজি আছিলোঁ আৰু তেনেকুৱাই আৰু। আৰু এই বৰ্ষত আপুনি থিয়েটাৰ ভাগ্যদেৱীত থাকিব, গতিকে থিয়েটাৰ ভাগ্যদেৱীক লৈ পেলাই আপোনাৰ এই বছৰটো পৰিকল্পনা কেনেকুৱা আৰু প্ৰস্তুতি কিমান আগবাঢ়িছে আপোনাৰ নিজৰ? প্ৰস্তুতিটো সদায় থাকে, থিয়েটাৰ শেষ হ'লেও থাকে, থাকিয়ে যায়, সদায় মনত এটা ভাৱ থাকে। যিহেতু থিয়েটাৰ মই জানেই, আগৰ বছৰতে থিয়েটাৰ মানে চাইন কৰা হয়, গতিকে প্ৰস্তুতি কৰিয়ে থাকোঁ। কিন্তু এইবাৰ আকৌ এটা বিশেষ ধৰণৰ প্ৰস্তুতি থিয়েটাৰ ভাগ্যদেৱীত থাকিম। নাটক তিনিখন সঁচাকৈ খুব ধুনীয়া নাটক, নাটকীখনো খুব একদম জবৰদস্ত হৈছে বুলি জবৰদস্ত হৈছে। অলৰেডি আমাক প্ৰডিউচাৰে কৈছে, নাট্যকাৰৰ ফালৰ পৰাও জানিছোঁ, খুব ধুনীয়া নাটক। প্ৰথম নাটকখন হৈছে আমাৰ আজিৰ চাণক্য, আজিৰ চাণক্য শ্ৰদ্ধাৰ নাট্যকাৰ, পৰিচালক, গীতিকাৰ অভিজিৎ ভট্টাচাৰ্য ডাঙৰীয়াৰ আজিৰ চাণক্য। তাৰপিছত ধ্ৰুৱদাৰ, ধ্ৰুৱজ্যোতি শৰ্মাৰ মহাজোঁটৰ আখৰা, আৰু সতীশ দাসৰ এখন নাটক আছে ৰামধেনু ৰং। আপুনি কাহিনী খুব ধুনীয়া, কেৰেক্টাৰবিলাক আপুনি গম পাইছে নেকি, আপোনাৰ কেৰেক্টাৰ কি কি হ'ব? অলপ অলপ গম পাইছোঁ, কিন্তু এইখিনি এতিয়া কৈ নিদিওঁ মই। হয় নিশ্চয়, আপোনাৰ দৰ্শকসকলে নহ'লে পিছত গম পাই যাব ন? হয়। আৰু থিয়েটাৰত অভিজ্ঞতা কিমান বছৰ হ'ল আপোনাৰ? এইবছৰ সৈতে মোৰ ন বছৰ। আৰু থিয়েটাৰ ভাগ্যদেৱীত এইবাৰ আপোনাৰ লগত থাকিব স্বাগতা বৰুৱা থাকিব, লগতে থাকিব গায়ত্ৰী থাকিব। আৰু স্বাগতা বৰুৱাৰ লগত আগতে দেখিছিলোঁ বাগানীয়া ভিচিডিবিলাক খুব বেছি কৰা হৈছিলে আপোনালোকৰ, এইবাৰ আকৌ থিয়েটাৰত থাকিব একেলগতে গোটেই তিনিওগৰাকী থাকিব, লগতে আৰু অন্যান্য যিবিলাক শিল্পী কলাকুশলী আছে তেওঁলোকৰ লগত থাকিব। গতিকে দুয়োগৰাকী শিল্পী, জনপ্ৰিয় দুয়োগৰাকী অভিনেত্ৰী স্বাগতা আৰু গায়ত্ৰী, তেওঁলোকৰ লগত এই বৰ্ষত কাম কৰি পেলাই আপোনাৰ মনৰ অনুভৱটো কেনেকুৱা হ'ব বুলি ভাবিছে? সঁচাকৈ খুব ভাল, স্বাগতাও খুব ভাল অভিনয় কৰে আৰু গায়ত্ৰীও খুব ভাল অভিনয় কৰে। অলৰেডি মই গায়ত্ৰীৰ লগত এবছৰ থিয়েটাৰত আছিলে, মোৰ দ্বিতীয় বছৰ আছিলে, গতিকে খুব ধুনীয়া অভিনয় কৰে, গতিকে তাত ক'বলগীয়া একো নাই। আৰু আমাৰ মাজত ভাল ফ্ৰেণ্ডশ্বিপ আছে, স্বাগতাও খুব ধুনীয়া অভিনয় কৰে। স্বাগতাৰ লগত ইতিমধ্যে মই ভি চি ডি কেইবাখনো কৰিছো, ষ্টাৰ্টিঙৰ পৰা আমি একেলগে কাম কৰিছো সৰুৰ পৰা বুলিয়ে ক'ব লাগিব। আচলতে মানে অভিনয়ৰ জগতখনলৈ যেতিয়া আহিছে তেতিয়াৰ পৰাই একেলগে আছে। আৰু আপোনাৰ থিয়েটাৰত প্ৰথম বছৰ যেতিয়া গৈছিলে, মঞ্চত যেতিয়া অভিনয় কৰিছিলে, তেতিয়া আপোনাৰ অভিজ্ঞতাটো কেনেকুৱা আছিলে? আৰু মুভি কেমেৰাৰ ফ্ৰণ্টত যেতিয়া অভিনয় কৰিছিলে তেতিয়াৰ অনুভৱটো কেনেকুৱা আছিলে? খুব ধুনীয়া অভিজ্ঞতা আছিলে মোৰ। আৰু মই 2010ত মই থিয়েটাৰত গৈছিলোঁ, শংকৰদেৱ থিয়েটাৰ, শংকৰদেৱ। তেতিয়া তাৰমানে বহুত এক্সাইটেড হৈ আছিলোঁ, অলৰেডি মোৰ লগৰ বহুকেইজনে ভ্ৰাম্যমান থিয়েটাৰলৈ গৈছিল, সিহঁতৰ পৰা মই খবৰবিলাক পাইছোঁ কেনেকুৱা হয় কি হয়। সৰুৰ পৰা আমি ভ্ৰাম্যমান থিয়েটাৰ চাইছিলোঁ, মই মোৰ জন্ম নলবাৰী, নলবাৰীত সৰুৰ পৰা মই চাইছিলোঁ, গতিকে মঞ্চত উঠি, ভ্ৰাম্যমান মঞ্চত উঠি অভিনয় কৰা অভিজ্ঞতাটো হোৱা নাছিল। যেতিয়া মই শংকৰদেৱ থিয়েটাৰ প্ৰথম মোক মাতিছিল আৰু অভিনয় কৰিবৰ কাৰণে, পুৰা এক্সাইটেড হৈ আছিল আৰু সঁচাকৈ খুব এটা বুজাব নোৱাৰা, তাৰমানে ভাষাৰে ক'ব নোৱাৰা অনুভৱ, সেই স্মৃতিবোৰ এইটো মোৰ তাত আছে। অৰূপ বৈশ্যই অভিনয় কৰাৰ উপৰিও আৰু কি কি কৰি পেলাই ভাল পায়? কিছুমানে গান গাই ভাল পায়, খেলি ভাল পায়, আপুনি কি কৰি পেলাই ভাল পায়? মই খেলিও ভাল পাইছিলোঁ, গানো গাই ভাল পাওঁ, কেতিয়াবা এনেই বাথৰুম ছিংগাৰ আৰু গাঁৱত গ'লে ফ্ৰী পাওঁ, তেতিয়া চিৰি চিৰি গান গাওঁ। কিন্তু ক্ৰিকেট ভাল খেলিছিলোঁ বুলি মই ক'ব লাগিব, আগতে মই নলবাৰীত যেতিয়া আছিলোঁ তেতিয়া ক্ৰিকেট খেলিছিলোঁ খুব। তাৰপিছত এই ক্ৰিকেট খেলিব আহি গুৱাহাটীত বিবৰত এডমিশ্যন লৈ মই জামা স্কুলত এণ্ট্ৰি মাৰিলোঁ, তেনেকৈ তেনেকৈ মই আজি ইয়া আহিলোঁ। কিন্তু মই ক্ৰিকেটে খেলিছিলোঁ, ক্ৰিকেট বেছি মানে খেলিছিলে আৰু, ক্ৰিকেট খেলিছিলে বুলি ক'ব পাৰে। অৰূপ বৈশ্যই নিজকে এজন সফল অভিনেতা বুলি ক'ব পাৰেনে? নাই, মই সফল বুলি ক'ব নিবিচাৰোঁ এতিয়াও, এতিয়াও মই ষ্ট্ৰাগলিং কৰি আছোঁ, মই শিকি আছোঁ অভিনয়, অভিনয় জগতখনত বহুত শিকিবলগা আছে, আমি জাষ্ট মোৰ আৰম্ভণি হোৱা বুলিহে ক'ব পাৰোঁ মই, আৰু বহুত দূৰ বাট যাব আছে, গতিকে সফল বুলি ক'ব নোৱাৰোঁ, শিকি আছোঁ। শিকি আছে আপোনাৰ? এতিয়া ভবা নাই। হয়, আপোনাৰ পত্নীও এগৰাকী
ভাল অভিনেত্রী, সংগীতা ডেকা সকলে চিনি পায়। গতিকে তেওঁৰ কাৰণে কিবা ক'ব নেকি বা মেছেজ দিব নেকি এই মুহূৰ্তত যে আপোনাৰ লগতে লাগি থাকে তাই? মই তেওঁক এইটোৱে ক'ব বিচাৰোঁ যে তেওঁ যিখিনি মোক সহায় কৰিছে আজি এক্টিং লাইনত, যেতিয়াৰ পৰা তেওঁক লগ পাইছোঁ মই, তো মই কিছুমান নিশিকিবলগীয়া কথা মই তেওঁৰ পৰাও শিকিছোঁ কিছুমান কথা, সেইখিনি মোক তেওঁ হেল্প কৰিছে বহুখিনি কথা। আৰু বিশেষকৈ মোৰ ড্ৰেছ পাতিৰ কথা, মোৰ ড্ৰেছ পাতিৰ ক্ষেত্ৰত ইমান আইডিয়া মোৰ নাছিলে, তেওঁ মানে অকণমান ড্ৰেছ পাতিৰ ক্ষেত্ৰত মোক বহুত হেৰি কৰে, অকণমান মানে এইটো ড্ৰেছ নিপিন্ধিবা, এইটো ড্ৰেছ নিপিন্ধিবা, এইটো চইচ কৰি দিয়ে আৰু তেনেকুৱা। আৰু বহুত কথা তেওঁৰ পৰাও মই শিকিছোঁ। শিকিছে। আৰু আপোনাৰ এই অভিনয় জগতখনত অহাৰ ক্ষেত্ৰত ঘৰখনৰ ছাপোৰ্ট কিমান আছিলে? গোটেইখিনি মোৰ ঘৰখনৰ ছাপোৰ্ট বুলি ক'ব লাগিব গোটেইখিনি। আৰু বিশেষভাৱে মই নাম ল'ব লাগিব মোৰ ডাঙৰ দা প্ৰদীপ কুমাৰ বৈশ্য, তেখেতৰ নামটো মই ল'ব লাগিব। আৰু সিয়ে একচুৱেলি মোক আৰম্ভণিতে, মানে গুৱাহাটীত যেতিয়া প্ৰথম আহিছিলোঁ তেতিয়া মোক সি আৰম্ভণিতে মোক অভিনয় কৰ, অমুকত কৰ, কম্পিউটাৰ শিক, অমুক কৰ, তমুক কৰ, সিয়ে বাট দেখুৱাই দিছিল, বাট দেখুৱাই দিছিল। আৰু ড্ৰামা স্কুলত সিয়ে মোক এডমিশ্যন দিয়াই দিছিল, আসাম স্কুল অফ ড্ৰামা মুন্না আহমেদ ছাৰৰ স্কুলৰ তাতে এডমিশ্যন দিয়াই দিছিল। তেতিয়া দিয়াৰ পাছতহে মোৰ মনত কনফিডেন্স আহিছিল যে পাৰিম নেকি অভিনয় লাইনটোত যাব, কৰিব পাৰিম নেকি। একেবাৰে শেষত আপুনি এটা যদি সৰু ডাইলগ যদি দিয়ে আপোনাৰ ভাল লাগে, য'তেই নাথাকক তাত তেজ নোখোৱাকৈ মই জেললৈ নাযাওঁ, অপৰাধ নকৰোঁতে অপৰাধী হৈছোঁ যেতিয়া এবাৰ, মই সঁচা হৈছোঁ অপৰাধ কৰি অপৰাধী হ'ম। এটা বেকাৰ আছিল, দেউতাই টকা দি চাকৰি কিনাৰ দৰে পাপ কৰিব খোজা নাছিল, মানি লৈছিলোঁ, কোম্পানী সোমাই মালিকৰ একান্ত বাধ্য হৈ চলিছিলোঁ, যি কৰিব দিছিল তাকে কৰিছিলোঁ, বিশ্বাস কৰিছিলোঁ, বিশ্বাসৰ বিনিময়ত মই কি পালোঁ? ভণ্টিৰ ডেড বডি, দেউতাৰ চিতা, বহু সপোন ভগা টুকুৰা, ৰাইজৰ জোতা চেণ্ডেল, পুলিচৰ লাঠিৰ কোপ, কিয় ৰঘু কিয়? মুঠতে এই কমন মেনৰ পৰা এইবাৰ তোৰ নিষ্ঠা নাই। বহুত দীঘল ডাইলগ, বঢ়িয়া, বহুত দীঘল ডাইলগ। আৰু এই ডাইলগটো মই খুব ভাল পাইছিলোঁ, মানে খেলিমেলি নহয় এইখন নাটকৰ লগত সিখন নাটক ডাইলগবোৰ, না সেইটোতো দুমাহ একদম মানে আমাক পানী কৰি দিয়া আৰু একদম দাড়ি কমালোকে সব মনত থাকে একদম গোটেইখিনি। আপুনি ইমান ব্যস্ততাৰ মাজতো যে আমাক সময় দিলে, এই অকণমান সময় দিলে, অশেষ ধন্যবাদ জনাইছো। আৰু যাতে ভৱিষ্যতে যাতে লগ পাওঁ তাৰ আশা থাকিল। আৰু শেষত আমাৰ চিনেমা ইতনৰ দৰ্শক আপুনি কি ক'ব? প্ৰথম কথা মই তোমাকো ধন্যবাদ দিওঁ যে মোক আজি তুমি ইয়ালৈ মাতি আনিলা থিয়েটাৰ যোৱাৰ আগমুহূৰ্তত, এটা বেলেগ এটা অনুভৱ মই ফিল কৰিছোঁ, গতিকে ভাল লাগিল ইয়ালৈ আহি পেলাই, এই অনুষ্ঠানটোলৈ আহি পেলাই, নিজে দিনলৈ আহি পেলাই খুব ভাল লাগিল। দৰ্শকক মই এটা কথাই কওঁ যে এইবাৰ ভাগ্যদেৱী থিয়েটাৰ তিনিখন বিশেষ নাটক লৈছে, মোৰ শ্ৰদ্ধাৰ অভিজিৎ ভট্টাচাৰ্য ডাঙৰীয়া গীতিকাৰ নাট্যকাৰ পৰিচালক, তেখেতৰ আজিৰ চাণক্য নাটক, আৰু এখন হৈছে আমাৰ ধ্ৰুৱজ্যোতি শৰ্মাৰ মহাযুদ্ধৰ আখৰা, আৰু সতীশ দাস ডাঙৰীয়াৰ এখন লৈছে ৰামধেনুৰ ৰং। গতিকে তিনিখন নাটকে খুব সুন্দৰ নাটক, খুব কাহিনীয়ে মই ইতিমধ্যে পঢ়িছোঁ, খুব ভাল নাটক। গতিকে আপোনালোকে আহক আমাক হললৈ, আহি থিয়েটাৰ প্ৰেক্ষাগৃহলৈ আহি আমাৰ নাটক উপভোগ কৰক। আৰু নাটকত যদি কিবা ভুল ভ্ৰান্তি থাকে সেইবোৰ আপোনালোকে আমাক আঙুলিয়াই দিয়ক আৰু আমাক আশীৰ্বাদ দিয়ক, যাতে এই ভ্ৰাম্যমান থিয়েটাৰৰ এই বিশাল পথাৰখনত আমি আৰু এখোজ আগুৱাই যাব পাৰোঁ, আপোনালোকে আমাক আশীৰ্বাদ কৰিব বুলি মোৰ দৃঢ় বিশ্বাস।